নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? মোৰ নাম পৰি আৰু অসম জ্ঞান ইনডেপ্থৰ এটা নতুন খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আমি যোৱাবাৰৰ ভিডিঅ'টোত আলোচনা কৰি আছিলোঁ অসমৰ এটা বলিষ্ঠ জনগোষ্ঠী কাৰ্বিসকলৰ বিষয়ে, আৰু আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ আছিল কাৰ্বিসকলৰ গীত মাত আৰু তেওঁলোকৰ উৎসৱ পাৰ্বণৰ বিষয়ে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ক'ব খুজিছোঁ, প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কিবা প্ৰশ্ন থাকিলে অথবা কিবা ক'ব লগা থাকিলে কমেণ্টত আপোনালোকে মোক ক'ব পাৰে। তেনেহ'লে আহক, পলম নকৰোঁ, আৰম্ভ কৰোঁ। নীল নীল পাহাৰৰে সেউজীয়া সুষমাৰে য'ত নাচে ৰামধেনুৰ সাত ৰং, সেয়াই কাৰ্বি আংলং। হয় বন্ধুসকল, কাৰ্বিসকলে জুই আৰু পানী এই দুয়োটাৰে ব্যৱহাৰ জানিছিল, আদিম কালৰ পৰাই জানিছিল। তেওঁলোকৰ ভাষাত জুইক মে আৰু পানীক লাং বুলি কয়। প্ৰাচীন কালত কোনোবা এজন মিকিৰ আদিম পুৰুষে নিজৰ ঘৰৰ ভিতৰত একুৰা জুই ধৰিছিল। জুই ধৰাক কাৰ্বি ভাষাত মে আকৰ বুলি কয়, আৰু জ্বলি উঠা জুইকুৰা কাৰ্বি পুৰুষজনে বি অৰ্থাৎ এৰি থৈ অহাত তেওঁৰ পত্নীয়ে হেনো কৈছিল, মেই আকাৰ চংহৈ বি কাংকক, অৰ্থাৎ জ্বলা জুই কিয় নুনুমুৱাকৈ এৰি আহিছে। আদিম কাৰ্বি পুৰুষে মে আকাৰ বি কৰা কাৰণেই পাছলৈ তেওঁলোকৰ বংশধৰসকলৰ নাম হেনো কাৰ্বি হৈ পৰিল। আৰ্লেং শব্দৰ অৰ্থ ওখ হেলনীয়া ঠাই। পৰ্বতৰ ওপৰৰ আৰ্লেঙত বসতি কৰাৰ কাৰণেই কাৰ্বিসকলে আৰ্লেং নামেৰেও অভিভূত কৰা হ'ল। এতিয়া আহিছোঁ তেওঁলোকৰ গীত মাতলৈ। মাচিৰা কুহিৰ, মাচিৰা কুহিৰ কাৰ্বিসকলৰ সাধাৰণ গীত নহয়। এই গীত পবিত্ৰ মন্ত্ৰৰ দৰে। এই গীত কেৱল পিতৃ পিতামহৰ শ্ৰাদ্ধতহে আবৃত্তি কৰা হয়, বাটে ঘাটে এই গীত গোৱা নিষেধ। শ্ৰাদ্ধক কাৰ্বিসকলে ছমাংকান বুলি কয়। ছমাংকান তিনি প্ৰকাৰৰ। ছমাংকান শব্দৰ ঐতিহ্য এয়ে যে পুৰণি কালৰ পৰাই খাচীয়া, জয়ন্তীয়া আৰু কাৰ্বি প্ৰতিবেশী জাতি আছিল। কাৰ্বিসকলে খাচীয়াক ছমাং বুলি কয়। কান মানে হৈছে নৃত্য। কাৰ্বি ডেকা গাভৰুসকলে ছমাংগৰ পৰা এটা নৃত্য শিকি সেই নৃত্যটোক শ্ৰাদ্ধত আবৃত্তি কৰিবলৈ ল'লে। সেইকাৰণে ছমাংকান বুলিলেও শ্ৰাদ্ধকেই বুজায়। ছমাংকানত আবৃত্তি কৰা মাচিৰা কুহিৰ মন্ত্ৰৰ মাজত কাৰ্বিসকলৰ সৃষ্টিতত্বৰ কথা সোমাই আছে। কাৰ্বি কেপলাং হৈছে কাৰ্বিসকলৰ অন্য এক গীত মাত। কাৰ্বি কেপলাং বা পিৰ্থে কিকম গীতৰ ভিতৰেদি কাৰ্বিসকলে সৃষ্টিতত্বকেই ব্যক্ত কৰিছে। এই গীতত সৃষ্টিকৰ্তা ব্ৰহ্মাৰ কথা কোৱা হৈছে। অৰ্থাৎ অতি পুৰণি কালত ব্ৰহ্মাই প্ৰথমে হেনো জগত সৃষ্টি কৰিলে, তাৰপাছত শূন্য পৃথিৱীত সৃষ্টি কৰিলে গছ গছনি, তাৰপাছত সৃজন হ'ল ঘাঁহ বন, গাহৰি, পহু, পোক পৰুৱা, সাপ বেং, জেঠী মকৰা আৰু চৰাই চিৰিকটি। সকলোবোৰ সৃজন হলত ব্ৰহ্মাই আকাশৰ ওপৰলৈ উঠি এবাৰ আপোন সৃষ্টিৰ ৰূপ মাধুৰী পান কৰি অনুভৱ কৰিলে যে পৃথিৱী দেখিবলৈ সুন্দৰ হৈছে যদিও যেন কিবা বাকী থাকিল। কি বাকী থাকিল? কাৰ্বি অৰ্থাৎ মানুহ বাকী থাকিল। মানুহ সৃষ্টিৰ কাৰণে ব্ৰহ্মদেৱ আকৌ পৃথিৱীলৈ নামি আহিল আৰু পানী অমৰা গছৰ তলত ৰৈ ব্ৰহ্মাই সৃষ্টি কৰিলে এক কাৰিকৰী গৃহ। এতিয়া কাৰ্বি কিহেৰে গঢ়ে? ইয়াত কাৰ্বি অৰ্থাৎ মানুহ, কাৰ্বি কিহেৰে গঢ়িব? গতিকে ব্ৰহ্মাই নিজৰ শৰীৰৰ পৰা অলপমান কাটি লৈ কাৰ্বি গঢ়িলে। মানুহ সৃষ্টিৰ কাম শেষ কৰি ব্ৰহ্মদেৱ আকৌ আকাশলৈ উঠি গ'ল। এইবাৰ ব্ৰহ্মদেৱে সৃষ্টিখন নিৰীক্ষণ কৰি দেখিলে যে কাৰ্বি অৰ্থাৎ মানুহৰ গাত বস্ত্ৰ নাই। বস্ত্ৰ দিবলৈ ব্ৰহ্মা নিজে নামি নাহিল, এগৰাকী দেৱীক বস্ত্ৰদান কৰিবলৈ পৃথিৱীলৈ পঠিয়ালে। দেৱীয়ে কাৰ্বিক বস্ত্ৰদান কৰাত দেখিবলৈ সুন্দৰ হ'ল। কাৰ্বি কেপলাং গীতৰ ওপৰত হিন্দু ধৰ্মৰ দাৰ্শনিক ভাৱৰ ছাঁ পৰিছে। এতিয়া আলোচনা কৰা দুয়োটা গীতৰ বৰ্ণনাতে অৰ্থাৎ কাৰ্বি কেপলাং আৰু মাচিৰা কুহিৰ
এই দুয়ো গীতৰ বৰ্ণনাতে পানী অমৰা গছৰ কথা উল্লেখ আছে। মাচিৰা কুঁহিৰ মন্ত্ৰত পানী অমৰা বৃক্ষৰ তলত ৱপ্লাকপি নামৰ বৃহৎ পক্ষীৰ পৰা উদ্ভৱ হোৱা ডিম্বৰ বৰ্ণনা দিয়া হৈছে। বৃদ্ধসকলৰ গুঢ়াৰ্থ মতে সি সাধাৰণ ডিম্ব নহয়, ব্ৰহ্মডিম্বহে। পানী অমৰা গছজোপাও সাধাৰণ গছ নহয়, সংসাৰ স্বৰূপ বৃক্ষহে। এনেদৰে গীত দুটিৰ বিষয়বস্তু হিন্দু দাৰ্শনিকভাৱেৰে পুষ্ট হৈ পৰা যেন লাগে। এইবাৰ আহিছোঁ লক্ষ্মী কেপলাং কুকিচিনৰ লগত তেওঁলোকৰ সম্পৰ্কৰ বিষয়ে। সৃষ্টি সম্পৰ্কীয় গীতৰ লগতে লক্ষ্মী কেপলাং গীতৰ মাজতো প্ৰাচীনতাৰ গোন্ধ পোৱা যায়। এই গীতৰ মাজত ধান খেতিৰ ৰীতিবৃত্তি আৰু কাৰ্বিসকলৰ লগত কুকিচিন জাতিৰ সম্পৰ্কৰ কথা পোৱা যায়। তেৰণ ৰং চপ নামে এজন মিকিৰ বৃদ্ধ লোকে কুকিচিন মানুহৰ পৰা অৰণ্যৰ ধান গছৰ কথা জানিবলৈ পাইছিল হেনো। সেই গছৰ গুটিৰ পৰা অন্ন তৈয়াৰ কৰি মানুহে প্ৰাণ ৰক্ষা কৰিব পৰা কথাটো জানি দণ্ডিৱাৰ চাৰ্পু নামৰ এজন লোকে বহুত মানুহ লগত লৈ বনৰীয়া ধান দাই আনিলে। তাৰ পাছত মৰণা মাৰি চাউল উলিয়াই খোৱা বোৱাৰ আয়োজন কৰি প্ৰথম চকেৰয় নামৰ লক্ষ্মী উৎসৱ পাতিলে। কাৰ্বি ভাষাত চক মানে ধান। আজিকালিও ন ধানৰ বতৰত ন খোৱা বা চকেৰয় উৎসৱ কাৰ্বিসকলৰ মাজত চলি আহিছে। কাৰ্বিসকলৰ লগত কুকিচিনৰ বহুতো নিয়মৰ মিল আছে। তাৰ ভিতৰত ঘৰ সজাৰ প্ৰণালী, সাজপাৰ আদিৰ সাদৃশ্য লেখত ল'বলগীয়া। ভাষা বিষয়তো কাৰ্বি অভিধান প্ৰণেতা জি ডি ৱাকাৰে অভিধানৰ পাতনিত এনেদৰে কৈছে, কাৰ্বি ভাষাত তিব্বত বৰ্মী শাখাৰ ভিতৰুৱা আৰু সম্ভৱত ই কুকিচিন ভাষা পৰিয়ালৰে বেছি ওখ চাপৰ বেছি ওচৰ চপা। অৱশ্যে বড়ো ভাষাসমূহৰ লগতো কাৰ্বি ভাষাৰ কিছু সাদৃশ্য নথকা নহয়। এইবাৰ আহিছোঁ তেওঁলোকৰ অন্য এটা উৎসৱৰ নৃত্য হাছা কেকান। কাৰ্বিসকলৰ চকেৰৈ উৎসৱৰ নৃত্যক হাছা কেকান বুলি কোৱা হয়। হাছা কেকানৰ লগে লগে গীত গোৱা হয়। সাধাৰণতে ৰাতি হাছা কেকান কৰে। দুপৰ ৰাতিৰ নৃত্য কৰি কৰি ভাগৰি পৰা ডেকাসকলে গৃহস্থক লক্ষ্য কৰি গায় যে ৰাতি দুপৰ হ'ল। সপ্তৰ্ষি মণ্ডল, যাক কয় তেওঁলোকে ৱাটচক বুলি, মূৰৰ ওপৰ পালেহি। গোটেই ৰাতি আমোদ প্ৰমোদ কৰি কটাব নোৱাৰি, গতিকে ৰাইজক খুৱাই বোৱাই বিদায় দিয়ক। এয়া হৈছে হাছা কেকান। এয়া অলপমান আমাৰ হুঁচৰিৰ নিচিনা নহয়নে? মানে ভাৱটোৰ কথা কৈছোঁ, যে তেওঁলোকৰ যিটো ভাৱ হাছা কেকানৰ, সেয়া আমাৰ হুঁচৰিৰ নিচিনা। ইয়াৰ পাছতে আহিছোঁ আমি চাবি নালুনলৈ। চাবি নালুন হৈছে কাৰ্বিসকলৰ ৰামায়ণৰ গান। হাছা কেকান গীতৰ দৰে কাৰ্বিসকলৰ ৰামায়ণ গীত চাবি নালুনো অতি প্ৰাচীন। চাবি নালুনৰ ভিতৰত ৰামায়ণৰ ঘটনাটোক চমুকৈ ৰূপ দিয়া হৈছে। গীতৰ বৰ্ণনাৰ ভিতৰত ঠায়ে ঠায়ে কাৰ্বি সমাজৰো ছাপ পৰিছে। বাহুবলী ডেকা ৰাম আৰু লক্ষ্মণ, সীতা জনকৰ জীয়ৰী। জনকৰ এখন লোহাৰ ধেনু আছিল। চোতাল সাৰোতে সেই ধেনুখন সীতাই সোঁহাত আৰু বাওঁহাতেৰে ইফাল সিফাল কৰে। তাকে দেখি ৰজা জনকে ক'লে, এই ডাঙৰ ধনুখন যিয়ে ভাঙিব পাৰিব তেওঁই সীতাক পাব। আৰু তাৰ পিছৰ ঘটনাখিনি আমি সকলোৱে জানো যে ৰামায়ণত কি হৈছিল। কাৰ্বিসকলৰ মাজতো ৰামায়ণৰ কাহিনীটো অতি প্ৰাচীন কালৰ পৰাই চলি আহিছে। কাৰ্বিসকল প্ৰাচীন কালৰ পৰাই কৃষিজীৱী, কিন্তু ঝুম খেতিৰ বাহিৰে তেওঁলোকে আধুনিক প্ৰণালীৰে খেতি বাতি কৰিবলৈ শিকা নাছিল। মাটিৰ উৰ্বৰতা বৃদ্ধিৰ কাৰণে সাৰ জাবৰ দিয়াৰ নিয়মো বেছি নাছিল। সেইকাৰণে খেতিৰ ঠাইবিলাক 3-4 বছৰৰ মূৰে মূৰে তেওঁলোকে সলনি কৰিছিল। খেতি বাতি নোহোৱা হ'লে মাজে মাজে একোখন গাঁৱেই স্থানান্তৰ হৈ গৈছিল। কাৰ্বি সমাজৰ ভিতৰত বহুতো পদবী, একোখন খণ্ড বা লংৰিৰ ভিতৰত হাবাই বা গাঁৱে গাঁৱে একোজন গাঁওবুঢ়া পাতি লোৱাৰ নিয়ম কাৰ্বিসকলৰ ভিতৰত প্ৰাচীন কালৰ পৰাই আছে। গাঁৱৰ ভিতৰত গাঁওবুঢ়া হোৱাটো তেওঁলোকৰ চলিত আকাংক্ষা। গাঁওবুঢ়াসকলে নিজৰ নাম বিখ্যাত কৰিবৰ কাৰণে নিজৰ নামেৰেই গাঁৱৰ নাম ৰাখে। অৱশ্যে কোনো কোনো ঠাইত খেলৰ নামো ব্যৱহাৰ কৰা হয়।
কাৰ্বি গাঁওবোৰত সাধাৰণতে পাঁচ ঘৰৰ পৰা 20-30 ঘৰ মানলৈকেহে মানুহ থাকে। আজিকালি অসমীয়া মানুহৰ আৰ্হিত দুই এখন গাঁও নতুনকৈ সংগঠিত কৰাও হৈছে। ৰং কেকিম গীতৰ ভিতৰত কাৰ্বি সমাজৰ এজন প্ৰাচীন গাঁওবুঢ়াৰ নাম পোৱা যায়। তেওঁৰ নাম আছিল কাছেন। কাছেন গাঁওবুঢ়া আৰু গাঁওবুঢ়ানী কুকুৰাৰ ডাকতে শয্যা ত্যাগ কৰিছিল। তদুপৰি তেওঁলোক আছিল গাঁৱৰ উন্নতি কৰাত সদায় সজাগ। কাছেন গাঁওবুঢ়াই তেওঁৰ গাঁওখন স্থানান্তৰ কৰি উৰ্বৰা ঠাইত প্ৰতিষ্ঠা কৰিছিল বুলি ৰং কেকিম গীতত আজিও ৰিঙিয়াই কয়। এইবাৰ আহিছোঁ তেওঁলোকৰ অছ' কেবে আলোন গীতলৈ। কাৰ্বিসকলৰ শিশু নিচুকনি গীতবোৰক অছ' কেবে আলোন বুলি কোৱা হয়। এই শ্ৰেণীৰ গীতৰ ভালেমান গীতৰ ওপৰতে অসমীয়া নিচুকনি গীতৰ প্ৰভাৱো স্পষ্টভাৱে পৰিলক্ষিত হয়। যেনে ধৰক অ চিকলো পি পেন চিকলছ, অৰ্থাৎ অ জোনবাই অ সৰুতৰা। প্ৰাচীন হ'লেও এই গীতটো অসমীয়া গীত, জোনবাইয়ে বেজিয়েটি দিয়াৰ পৰা প্ৰভাৱৰ পৰা মুক্ত নহয়। এইবাৰ আহিছোঁ থেলু আলোনলৈ। থেলু আলোন বুলি ক'লে কাৰ্বিসকলৰ বিয়া সম্পৰ্কীয় গীতক বুজায়। কইনা খোজাৰ পৰা আৰম্ভ কৰি বিয়াৰ কাম শেষ হৈ যোৱালৈকে সকলো কথা গীতৰ মাজতেই চিত্ৰিত হোৱা দেখা যায়। কাৰ্বিসকলৰ বিবাহ প্ৰথাৰ বিশেষত্ব এইয়ে যে তেওঁলোকে আপোন মাতুলৰ কন্যাক বিবাহ কৰাব পাৰে, কিন্তু একে গোত্ৰ বা খেলত বিবাহ কৰাৰ প্ৰথা কাৰ্বিসকলৰ সমাজত নাই। যেনে তেৰণৰ ছোৱালী তেৰণ বা ইংটি ছোৱালীয়ে ইংটিক কোনোকালেও বিয়া কৰাব নোৱাৰিব। বিয়াৰ নিয়ম কথাখিনি চাৰিটামান ভাগত ভগাব পাৰি। প্ৰথমে নেংপি আৰু নেংচো বা বৌ ননন্দৰ মাজৰ আলোচনা। বৌ ননন্দৰ মাজতে কাৰ্বিসকলৰ বিয়নি সম্বন্ধ। দ্বিতীয়তে কেহাং আৰ আহৰ বা প্ৰথম শুধনি ভাৰ। তৃতীয়তে লাম আথেক আহৰ বা ঘৰ যোৱাই হৈ থকা বা নথকাৰ সিদ্ধান্ত। তাৰ পাছতে আজ আৰ্নি কেফা বা বিয়াৰ দিন ঠিক কৰা। প্ৰত্যেকবাৰে হৰ আলাং আৰু হৰ আৰাক নামৰ দুবিধ মদ, অৰ্থাৎ সাজ বস্তু সন্মানৰ চিনস্বৰূপে কইনাঘৰলৈ নিয়াৰ নিয়ম আছে। শুকান জাতিলাওৰ খোলাত সাধাৰণতে হৰ আলাং আৰু হৰ আৰাক নিয়া হয়। কইনাৰ ঘৰত বিয়াৰ সিদ্ধান্ত হৈ যোৱাৰ পাছত লাওৰ পৰা মদ বাকী মঙল চোৱাৰ নিয়মো কাৰ্বি সমাজৰ মাজত প্ৰচলিত। দৰাঘৰীয়া আৰু কইনাঘৰীয়া মানুহৰ কথোপকথনৰ ভাষা সীমাবদ্ধ আৰু মুখস্থ। যেতিয়া বিয়াৰ সিদ্ধান্ত হয় তেতিয়া কইনাঘৰীয়া বয়োবৃদ্ধজনে হৰলাঙৰ বটল চুই এইদৰে দেৱতাসকলকো স্মৰণ কৰে যে হেই মহান ঈশ্বৰ, হেই পিতা, হেই গৃহ দেৱতা, হেই বন্ধন দেৱতা, হেই গৃহ নিৰ্মাণ দেৱতা, আমাৰ পুৰণি মিত্ৰতাৰ বান্ধোন লৌহ সদৃশ কঠিন হওক, শিলৰ নিচিনা ভাঙিব নোৱাৰা হওক, সোণৰূপৰ সূতাৰ নিচিনা ছিগিব নোৱাৰা হওক, আৰু দৰা কইনাৰ নতুন সংসাৰ মধুময় হওক। হেই ৰংচিন, যা সাজ বস্তুৰ বটলটোক ৰংচিন বুলি কোৱা হয়, তুমি দৰা কইনাৰ ভৱিষ্যত ব্যক্ত কৰা। এই বুলি কৈ বৃদ্ধজনে লাওৰ পৰা মদ ঢালি দিব। মদ পোনে পোনে বাটিত পৰিলে হেনো মংগল আৰু লাওৰ গাত বাগৰি গ'লে অমংগল হয় বুলি তেওঁলোকে বিশ্বাস কৰে। কাৰ্বিসকলৰ জেঠেৰী বইনাই বা ভিনীহী খোলখালিৰ মাজত বিয়ৈৰ সম্পৰ্ক ঘটে। পৃথিৱীৰ অন্যান্য জাতিৰ দৰেই কাৰ্বিসকলেও অতীতৰ কাহিনী কৈ বা গান গাই আনন্দ লাভ কৰে। তেওঁলোকৰ অতীতৰ ৰজা বা পিম্পমাৰ থকা ঠাইখনক চচেং বুলি কয়। তাহানি সামন্ত যুগৰ যুঁজ বাগৰ আৰু অশান্তিৰ মাজতো তেওঁলোকৰ খ্যাতিমন্ত পিম্পমাৰ ৰেংবং হোমে জয়ন্তীয়া ৰজাৰ লগত বন্ধুত্ব কৰি ৰাজ্যলৈ হেনো শান্তি আনিছিল। সেইকাৰণে ৰেংবং হোমৰ কাহিনী মিকিৰসকলে যুগে যুগে গাই আহিছে। আনকি কাৰ্বিসকলৰ আধুনিক যুগৰ গীতবোৰৰ মাজতো পূৰ্বপুৰুষৰ গৌৰৱৰ ধ্বনিও শুনা যায়। তেওঁলোকে গায় যে আমি কাৰ্বি জাতি, ৰংখাং আমাৰ ঠাই, আৰু আমাৰ উপৰি পুৰুষ চিনথং আমৰি আৰু হং ৰংহাং আদি। শিৱসাগৰ জিলাৰ গেজেটিয়াৰতো কাৰ্বিসকলৰ চিনথং
আমৰি ডুমৰলি ৰংহাং এই চাৰিটা শাখাৰ কথা উল্লেখ কৰিছে ডুমৰলি এটা ডুমৰলি বুলিয়েই কয় চাগে হয়তো প্ৰনাউন্সিয়েশ্যনত ক'ৰবাত মোৰ ভুলভ্ৰান্তি হ'ব পাৰে মোক ক্ষমা কৰিব কাৰণ এই ভাষাটো যিহেতু মই ভালকৈ নাজানো গতিকে ডুমৰলি এটা বেলেগ জাতি নহয় যিসকল কাৰ্বিয়ে বহুদিনৰ পূৰ্বে থল বা ভৈয়ামলৈ আহি নিজৰ ভাষা হেৰুৱাই পেলালে তেওঁলোককে অন্য কাৰ্বিসকলে অচবা ডুমৰলি বুলি কয় তদুপৰি প্ৰাচীন যুগৰ কাৰ্য অনুসৰি অসমৰ আহোমসকলৰ খনিকৰ ঘোঁৰাচোৱা মাউত সন্দিকৈ লাহন শেনচোৱা আদি খেলৰ নিচিনাকৈ কাৰ্বিসকলৰো পাঁচটা প্ৰধান ফৈদ আছে যেনে ইংহি ইংটি টেৰাং টিমুং আৰু টেৰণ এইবোৰৰ পৰা আকৌ বহুতো শাখা ফৈদ হৈছে তাৰ ভিতৰত ইংহিৰ 30টামান ফৈদ আছে ইংটিৰ 4টা আৰু টিমুঙৰ 30টা ফৈদ জনাজাত সকলো ফৈদৰ নামৰ আদিতে একোটাকৈ ঐতিহাসিক কাৰণ আছে কাৰ্বিসকলৰ এক মাত আৰু এক জাত কথিত ভাষাত ঠায়ে ঠায়ে মাত্ৰ দুই এটা শব্দৰ উচ্চাৰণ বেলেগ বেলেগ দেখা যায় কাৰ্বি অভিধানৰ প্ৰণেতা ৱাকাৰ চাহাবেও তেখেতৰ অভিধানৰ পাতনিত কৈছে কাৰ্বি ভাষাটো প্ৰকৃততে সৰ্বত্ৰ একেধৰণৰ ৰূপতে প্ৰচলিত এইবাৰ আহিছোঁ আমি হাইমু আলোনলৈ কাৰ্বিসকলৰ হাইমু গীতৰ বিষয়ে দুটা সৰল ডেকা গাভৰুৰ বিচ্ছেদৰ কৰুণ কাহিনী লং টেৰণ হাই দুয়ো সৰল প্ৰাণৰ স্বামী আৰু ভাৰ্যা হাইৰ দেউতাক চাই ৰং হাংগে তেওঁৰ ঘৰ যোৱাই লং টেৰণক প্ৰতাৰণা কৰি জীয়েকক ছচেঙৰ ৰাজকৰ্মচাৰী লং দিল্লীলৈ বিয়া দিলে ইয়াৰ মূলত আছিল বোধহয় ৰাজ অনুগ্ৰহৰ লালসা যি লালসাই কাৰ্বি সমাজত অপ্ৰচলিত নীতিৰ আশ্ৰয় ল'বলৈ আৰু মানৱতাবিহীন কাৰ্য কৰিবলৈ বাধ্য কৰালে চাইক সামন্ত যুগৰ ৰাজবিষয়া আৰু মিথ্যাবাদী প্ৰতাৰক পিতাৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিবলৈ নিহিকিনা গাভৰু হাই আৰু দুখীয়া লং টেৰণক সময়ে শক্তি নিদিলে কিন্তু লং টেৰণৰ আত্মহত্যাৰ কৰুণ কাহিনীয়ে কাৰ্বি সমাজৰ প্ৰাণত এখন অন্তৰ জ্বলোৱা ছবি আঁকি থৈ গ'ল সেয়ে আজিও কাৰ্বি ডেকা গাভৰুৱে লং হাইৰ ব্যথা ভৰা বিষাদৰ গানবোৰ গাই গাই শোকত সান্ত্বনা লভে এইবাৰ আহিছোঁ তেওঁলোকৰ সাধু কথাবোৰলৈ কাৰ্বি গীতবোৰৰ লগে লগে কিছুমান পৌৰাণিক সাধুকথাও শুনা যায় অসমীয়া পুৰণি সাধুকথাবোৰৰ মাজত জড়জগত আৰু জীৱজগতৰ সম্বন্ধ থকা যিবোৰ চিত্ৰ পোৱা যায় তেনেধৰণৰ চিত্ৰৰ প্ৰতিকৃতি কাৰ্বি সাধুকথাৰ ভিতৰতো দেখা যায় উকনি সখীৰ বেজাৰত বগে নিয়ামুৰি খোৱা অসমীয়া সাধুটোৰ আলমতে কাৰ্বি সাধু কিছুমানৰো সৃষ্টি হৈছিল যেন লাগে ককা বুঢ়ীয়াই আৰু নাতিৰ মাজত সৃষ্টি হোৱা কথোপকথন আৰু প্ৰশ্নোত্তৰবোৰৰ মাজেদিও সামাজিক জীৱনৰ ছবি এইবোৰ সাধুকথাত চিত্ৰিত হয় এফালে নাতিৰ প্ৰশ্ন আৰু আনফালে ককাৰ উত্তৰ নাতিৰ প্ৰশ্নৰ জাউৰিত ককাই উত্তৰ দি দি ভাগৰি পৰিছে আৰু শেষৰ উত্তৰত হালাকেৰ পৰিৱৰ্তে হাকালে বুলি ভুলকৈ কোৱাত হাঁহিৰ ৰোল উঠিছে এনেধৰণৰ সাধুকথা আপোনালোকে কাৰ্বি ভাষাত বহুত পাব এতিয়া কাৰ্বিসকলৰ গীতত সাজপাৰ কেনেকুৱা ধৰণৰ ব্যৱহাৰ হয় সেই বিষয়ে চাওঁ আহক অসমীয়া বিহু গীতৰ মাজত সাজপাৰৰ বিৱৰণ থকাৰ দৰে কাৰ্বি গীতৰ মাজতো তেওঁলোকৰ সাজপাৰণ বিৱৰণ বিদ্যমান হৈ আছে অসমীয়া বিহু গীতত দেউতাই গাত গুমচেঙৰ চোলা পিন্ধি আৰু কাণত লুকাপাৰ বা নৰা জাংফাই পিন্ধি বৰ চৰাৰ মূৰলৈ ওলায় এনেকৈ গোৱা হয় তেনেকৈয়ে কাৰ্বি গীততো কাৰ্বি ডেকাই দহি লগা চোলা পিন্ধি হাছা কেকান কৰে বা চকেৰৈ উৎসৱত নৃত্য কৰে পুৰুষৰ মূৰত পহো বা পাগুৰি ডিঙিত লেক অৰ্থাৎ মণি গাত ছয় বা দহি লগা চোলা কঁকালত ৰিকং বা লেংটি আৰু হাতত ৰয় পাংখৰা বা খাৰু জাতীয় পোচাক স্বৰূপে শোভা পায় কাৰ্বি তিৰোতাৰ জাতীয় পোচাকৰ ভিতৰত পিনি বা কলা মেখেলা ৱাংকক বা পেটি জিছ' বা চাদৰ
নথেং পি বা কেৰু আৰু চোলা। তিৰোতাৰ চোলা আধুনিক। পুৰণি কালত তিৰোতাই কেৱল বুকুত মেথনিহে মাৰিছিল। তেওঁলোকৰ বহুতো ফকৰা যোজনা আৰু নীতিবচনো দেখা পোৱা যায়। কাৰ্বি ভাষাৰ ফকৰা যোজনা আৰু নীতিবচনবোৰৰ ভিতৰতো সামাজিক চিত্ৰহে পোৱা যায়। সেইবিলাকৰ বহুতো অসমীয়া ভাষাৰ ফকৰা যোজনা আৰু নীতিবচনসমূহৰ লগতো ৰিজাব পাৰি। এবাৰ আহিছোঁ কাৰ্বিসকলৰ ভাষালৈ। কাৰ্বি ভাষাত সুকীয়া আখৰ নাই। কাৰ্বিসকলৰ সৰহভাগেই অসমীয়া আখৰকে ব্যৱহাৰ কৰি আহিছে। কেইবছৰমান আগতে ওলোৱা কাৰ্বি ভাষাত বাতৰি কাকত পীৰ্থে কিমি বা নতুন পৃথিৱীয়ে অসমীয়া আখৰক ব্যৱহাৰ কৰিছিল। কাৰ্বি ভাষাত প্ৰকাশিত হাই ক্লংক ৰাথেকাৰ কেতিয়া কিতাম আদি পুথিতো অসমীয়া আখৰেই ব্যৱহাৰ হৈছে। অৱশ্যে কোনো কোনোৱে ইংৰাজী আখৰ ব্যৱহাৰ কৰিও আগেয়ে দুই এখন পুথি প্ৰকাশ কৰিছিল। কাৰ্বি ভাষাত বড়ো, কুকিচিন আৰু অসমীয়া ভাষাৰ ভালেমান শব্দ ব্যৱহাৰ হৈছে। কোনো কোনো অসমীয়া শব্দ অলপ লৰচৰ হৈ কাৰ্বি ভাষাত ব্যৱহাৰ হোৱাও দেখা যায়। যেনে হাৰ বাইল মানে হাল বালো, বুঢ়া মানে বুঢ়া, মহাদেউ মানে মহাদেৱ বা মহাদাই, ও আকো ইত্যাদি। অসম কাৰ্বিসকলৰ আপোন জন্মভূমি। যুগ যুগ ধৰি তেওঁলোকে অসমতে থাকি অসমীয়া সমাজৰ লগত মিলি অসমীয়া আৰু কাৰ্বিসকলৰ মাজত এক আপোন ভাৱ গঢ়ি তুলিছে। আজিকালি কাৰ্বি ডেকা গাভৰুৱে ডক্টৰ বেজবৰুৱা ডাঙৰীয়াৰ অ মোৰ আপোনাৰ দেশ জাতীয় সংগীতৰ অ মোৰ আপোনাৰ দেশ জাতীয় সংগীতৰ কাৰ্বি ভাঙনি কৰি কাৰ্বিয়া দৰবাৰ আৰু অন্যান্য ৰাজহুৱা সভাতো গোৱা শুনা যায়। কাৰ্বি ডেকা গাভৰুসকলৰ মুখত অসমীয়া ভাষা, অসমীয়া জাতীয় সংগীতৰ প্ৰতিধ্বনি সঁচাকৈয়ে খুব গৌৰৱ অনুভৱ কৰে। সৰল আৰু শান্তিপ্ৰিয় কাৰ্বি ভাইসকল অসমৰ সোঁহাতস্বৰূপ। তেওঁলোক অসমৰ নতুন অতিথি নহয়। নীলসেউজীয়া সাত পৰ্বতৰ সিপাৰৰ পৰা তেওঁলোক অসমলৈ আহিছিল বুৰঞ্জীয়ে ঢুকি নোপোৱা যুগতে। যুগান্তৰৰ কত ধুমুহাই তেওঁলোকক জোকাৰি গ'ল। সামন্ত যুগৰ কত ৰজাই তেওঁলোকৰ মূৰত তৰোৱালৰ ঝনঝননি তুলিলে, তথাপিও তেওঁলোক নিশ্চিহ্ন হৈ নগ'ল। তেওঁলোক জীয়াই থাকিল কাৰ্বি ৰূপে, জাতি ৰূপে। আজিও তেওঁলোক আন্ধাৰতেই থকা দেখা যায়। শিক্ষাৰ জিলিঙনি পৰিছে কিন্তু পোহৰ যেন পৰা নাই। কুষ্ঠ ৰোগত, গোধা ৰোগত জ্বলাকলা হোৱা এই জাতিটো পোহৰলৈ উলিয়াই নিব নোৱাৰিলে, সুস্থ আৰু সবল কৰি গঢ়ি তুলিব নোৱাৰিলে মাতৃপূজাৰ মোহন মন্দিৰত শংখধ্বনি কেনেকৈ হ'ব, নহয়নে? কাৰ্বিসকলৰ আজি পূৰ্ণ বুৰঞ্জী নাই সঁচা কথা, কিন্তু তেওঁলোকৰ যে বুৰঞ্জীৰ সম্বল আছে। তেওঁলোকৰ মৌখিক গীত মাতবোৰতেই বুৰঞ্জীৰ আহিলা আৰু জাতীয় সংস্কৃতি সোৱণশিৰিৰ সোণচেকুৰা পোৱা যায়। তেওঁলোকৰ লুনচে কেপলাং, লক্ষ্মী কেপলাং, ফাক আক আৰ্চক কেপলাং, থাপ কেপলাং, দিহুন আলোন, অবে আলোন, চাবিন আলোন, হাই আলোন, দিদি আলোন, তেৰাং কিকিম আলোন, চেং বুৰুপ, কেহিন আলোন, ৰিচো আৰনাম, কেপলাং আলোন আদি গীতবোৰ অসমীয়া ভাষালৈ অনুবাদ হ'লে বহুতো তথ্য আমিবোৰেও জানিবলৈ পাৰিম। আৰু অসমীয়া ভাষা আৰু জাতিৰ লগত কাৰ্বি ভাইসকলৰ সম্বন্ধৰ সূত্ৰডালো কটকটীয়া হৈ পৰিব। বন্ধুসকল, এয়া আছিল কাৰ্বিসকলৰ গীত মাতৰ ওপৰত বিৱৰণ। আৰু ইয়াৰ লগে লগে কাৰ্বিসকলৰ ওপৰত যে ভিডিঅ'টো, এই গোটেই ভিডিঅ'টো সম্পূৰ্ণৰূপে সামৰণি পেলালোঁ মই। গতিকে অহাবাৰৰ ভিডিঅ'ত আমি ৰাভাসকলৰ বিষয়ে আলোচনা কৰিম। মোক ৰাভাসকলৰ বিষয়ে ভিডিঅ' বনাবলৈ বহুত দিনৰ পৰা কৈ থকা হৈছে। গতিকে অহাবাৰলৈ আমি ৰাভাসকলৰ ওপৰত আলোচনা কৰিম। আজিৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো কেনে লাগিল কমেণ্ট যোগে মোক জনাবলৈ নাপাহৰিব। অহা বৃহস্পতিবাৰলৈ পুনৰ লগ পাম। তেতিয়ালৈকে ভালে থাকক। জয় আই অসম।